মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকলৈ প্ৰীতি আৰু সম্ভাষণ জনাই আজিৰ ইংৰাজীৰ কালাংশত লৈ আহিছোঁ গ্ৰামাৰ দ্য লিটিল অৰ্ফেন লেচনটোৰ পিছফালে থকা গ্ৰামাৰৰ কিছু অংশ আজি আমি আলোচনা কৰিম আজি প্ৰথমতে আলোচনা কৰিবলগীয়া বিষয়টো হৈছে কণ্ডিশ্যনেল ৱৰ্কিং উইথ লেংগুৱেজ লুক এট দ্য টু ফলিং চেণ্টেঞ্চেছ দুটা চেণ্টেঞ্চ আমাক চাবলৈ দিছে এইটো আছে ইফ আই কেন এণ্টাৰ দ্য হল মই যদি হলটোত সোমাব পাৰোঁ আই উইল গেট চামথিং টু ইট মই খাবলৈ কিবা কিবি বস্তু পাম বি টো আছে ইফ মাই পেৰেণ্টছ ৱেৰ ৰিচ লাইক দেয়াৰ্চ মোৰ যদি পেৰেণ্টছ তেওঁলোকৰ নিচিনাকৈ চহকী হ'লহেঁতেন আই মাইট হেভ ছাট বিউটিফুল ড্ৰেছেছ টু ৱেৰ এণ্ড ডেলিচিয়াছ ফুড টু ইট ময়ো ধুনীয়া ড্ৰেছ পিন্ধিবলৈ পালোঁহেঁতেন আৰু ডেলিচিয়াছ ফুড খাবলৈ পালোঁহেঁতেন দ্য স্পীকাৰ ইজ টকিং এবাউট এন ইমাজিনেৰী চিটুৱেশ্যন স্পীকাৰে বা যিজনে কৈছে কওঁতাজনে এটা কাল্পনিক অৱস্থাৰ কথা কৈছে কল্পনাহে কৰিছে ইফ আই কেন এণ্টাৰ দ্য হল মই যদি ৰুমটোত সোমাব পাৰোঁ কল্পনা কৰিছে কিন্তু ৰুমটোত সোমোৱা নাই ৰুমটোত সোমাব পাৰিলে তেওঁ খাবলৈ পাব গতিকে এনেধৰণৰ যিবোৰ ইমাজিনেৰী কণ্ডিশ্যনত চেণ্টেঞ্চ লিখা হয় সেইবিলাকক কণ্ডিশ্যনেল চেণ্টেন্স বুলি কোৱা হয় বা কণ্ডিশ্যনেল বুলি কোৱা হয় দেৰ আৰ থ্ৰী টাইপছ অফ কণ্ডিশ্যনেল এনেকুৱা কণ্ডিশ্যনেল চেণ্টেন্স তিনি প্ৰকাৰৰ থাকে সেইকেইটা কি কি আমি আলোচনা কৰিম টাইপ ওৱান অপেন কণ্ডিশ্যন এটা হ'ল অ'পেন কণ্ডিশ্যন বুলি কোৱা হয় ডিচ কম্প্ৰাইজেছ অৱ দ্য ইফ ক্লজ আমি দেখিছোঁ প্ৰথমতে চেণ্টেঞ্চটোত ইফ ক্লজটো আছে ইফ আই কেন এণ্টাৰ দ্য হল অলপমান মন কৰিবা কথাটো তেতিয়া বুজি পাবা ভালকৈ ইফ আই কেন এণ্টাৰ দ্য হল মই যদি ৰুমটোত সোমাব পাৰোঁ ইফ ক্লজটো আছে আমাক কৈছে ইফ ক্লজটো যদি চিম্পুল প্ৰেজেণ্টেঞ্চ হয় এণ্টাৰ এণ্টাৰটো চিম্পুল প্ৰেজেণ্টেঞ্চ তেতিয়াহ'লে মেইন ক্লজটো কি হ'ব এইটো হ'ল মেইন ক্লজ কমাটোৰ পিছত ই আছে মেইন ক্লজ দুটা ক্লজ আছে এইটো মেইন ক্লজত কি হ'ব উইল হ'ব উইল হ'ব পাৰে চেল হ'ব পাৰে কেন হ'ব পাৰে তাৰমানে ছিম্পুল ফিউচাৰটেঞ্চ হয় যদি ইফ ক্লজটোৰ পিছৰ ভাৰ্বটো ছিম্পুল প্ৰেজেণ্টেঞ্চ হয় তেতিয়াহ'লে মেইন ক্লজটোত উইলৰ পিছত ছিম্পুল প্ৰেজেণ্টেঞ্চেই হ'ব উইলটো লাগিব আই উইল গেট নিশ্চয় এই চেণ্টেঞ্চটো বুজি পাইছা আমি এনেকুৱা ধৰণৰ আৰু কেইটামান চেণ্টেঞ্চ চালে সহজে বুজিব পাৰিম মন কৰিবা ইফ ইট ৰেইঞ্চ আই উইল ষ্টে' এট হোম যদি বৰষুণ দিয়ে আমি ঘৰত থাকিম ইফ ক্লছটোৰ পিছত ৰেইঞ্চ ছিম্পুল প্ৰেজেণ্টেঞ্চ হৈছে সেইকাৰণে মেইন ক্লছটোত উইল ষ্টে হৈছে ইফ আই ৱেক কাপ প্লেট মই যদি দেৰিকৈ শুই উঠোঁ আই উইল মিছ দ্য বাছ ইফ ক্লছটোৰ পিছত ৱেক আপ হৈছে তাৰমানে ছিম্পুল প্ৰেজেণ্টেঞ্চ হৈছে তেতিয়া উইল মিছ মেইন ক্লজটোত উইল মিছ হ'ব ফিউচাৰ টেন্স হ'ব এণ্ড ইফ ইটছ চানি ইটছ চানি ইট ইজ চানী ইফ ইট ইজ চানি উই উইল গ' টু দ্য পাৰ্ক ইফ জন লিপছ পাউল উইল বি ছেট গতিকে আমি এই চাৰিটা চেণ্টেন্সৰ পৰা দেখিবলৈ পালোঁ যে ইফ ক্লজটোৰ পিছত যদি প্ৰেজেণ্টেঞ্চ হয় তেতিয়াহ'লে মেইন ক্লজটোত চিম্পুল ফিউচাৰ টেন্স বহিব চেণ্টেন্সকেইটা ভালকৈ চাই লোৱা ফাৰ্ষ্ট কণ্ডিশ্যনেল চেণ্টেঞ্চৰ চেণ্টেঞ্চ পেটাৰ্ণটো এনেধৰণৰ হ'ব লিখি ল'বা ইফ ক্লজৰ পিছত চিম্পুল প্ৰেজেণ্টেন্স যদি হয় মেইন ক্লজটোত উইল অ'ণ্ড প্লাছ ভাৰ্ব উদাহৰণ এইকেইটা আমি আগতে এবাৰ চালোঁ ইফ ইট ৰেঞ্জ আই উইল ষ্টে এট হোম এনেধৰণে ইফ আই ৱেক আ প্লেট আই উইল মিছ দ্য বাজ ইফ ইট ইজ চানি উই উইল গ' টু দ্য পাৰ্ক ইফ জোৱান লিপছ প'ল্ড উইল বি ছেট ইফ আই ফাইণ্ড ইউৰ ইমেইল আই উইল চেণ্ড ইউ দ্য পিকচাৰ ইফ ইউ ষ্টাডি হাৰ্ড ইউ উইল পাছ য়'ৰ এক্সাম এইকেইটা তোমালোকে চাই ল'বা এতিয়া আমি চাম ছেকেণ্ড পাৰ্টটো ছেকেণ্ড টাইপ অফ চেণ্টেন্স ইম্পৰেবলৰ ইমাজিনেৰী কণ্ডিশ্যন এইটো এটা কাল্পনিক ছিটুৱেচন তাৰমানে ডিচ কম্প্ৰাইজেছ অফ ইফ ক্লজ ইন চিম্পুল পাষ্ট টেন্স যদি ইফ ক্লজটোৰ পিছত ছিম্পুল পাষ্ট টেন্স থাকে যেনে আমাৰ একজাম্পল এটা আমাক দেখুৱাইছে ইফ আই ৱেৰ এ বাৰ্ড মই যদি চৰাই হ'লোহেঁতেন ইফ ক্লজটোৰ পাছত ছিম্পুল পাষ্ট টেন্স হৈছে ৱেৰ তেতিয়া কি হ'ব মেইন ক্লজটো আই উড ফ্লাই উড চুড কুড এনেধৰণৰ হ'ব ছাবজেক্টৰ পিছত আই টু ছাবজেক্ট ছাবজেক্টৰ পিছতে উড হ'ব তাৰপিছত অবজেক্ট কেইটামান উদাহৰণৰ সহায়ত আমি এই চেণ্টেন্সটো বুজিবলৈ চেষ্টা কৰোঁ ইফ আই অ'ন দ্য লটাৰী আই উউড বাই এ বিগ হাউচ মই যদি লটাৰী জিকিলোঁহেঁতেন মই এটা ডাঙৰ ঘৰ কিনিলোঁহেঁতেন অ'ন উইনৰ পাছ টেঞ্চ অ'ন চিম্পুল পাছ টেঞ্চ হৈছে অ'ন তেতিয়া উড বাই ইফ আই মেড দ্য কুইন অৱ ইংলেণ্ড যদি মই ইংলেণ্ডৰ কুইনক লগ পালোঁহেতেন আই উইড ছে হেল্ল' মই হেল্ল' ক'লোহেঁতেন চি উইড ট্ৰেভেল অল অ'ভাৰ দ্য ৱৰ্ল্ড ইফ চি ৱেৰ ইটছ ছেণ্টেন্সটো ওলোটাকে লিখিছে আমি প্ৰথম দুটা চেণ্টেন্সৰ দৰে যদি ভাবোঁ ইফ চি ৱেৰ ৰিচ চি উড ট্ৰেভেল অল অ'ভাৰ দ্য ৱৰ্ল্ড চাৰি নম্বৰটো দিছে চি উড পাছ দ্য একজাম ইফ চি এভাৰ ষ্টাডিড চি নেভাৰ ষ্টাডিড অৰ্থাৎ এই কথাকেইটা এনেধৰণে কোৱা হৈছে এইটো এটা সম্ভাৱনাহে প্ৰকৃততে নহয় লটাৰী যদি জিকিলোঁহেঁতেন নতুন ডাঙৰ এটা ঘৰ কিনিলোঁহেঁতেন তাৰমানে লটাৰীত জিকা নাই এইটো এটা সম্ভৱ কথা নহয় লটাৰীত জিকা হ'লেহে ঘৰটো কিনিলেহেঁতেন ইংলেণ্ডৰ ৰাণীক লগ পোৱা নাই লগ পালেহে তেওঁকহে লগ হ'ব গতিকে এনেধৰণৰ চেণ্টেঞ্চবিলাকেই হ'ল কণ্ডিশ্যনেল চেণ্টেন্স ইমাজিনেৰী চেণ্টেঞ্চ টাইপ থ্ৰীটো মন কৰিবা আনফুলফিল কণ্ডিশ্যন মানে কণ্ডিশ্যনটো ফুলফিল নহয়েই হোৱা নাই ডিছ কম্প্ৰাইজেছ অফ ইফ ক্লজ ইন দ্য পাষ্ট পাৰফেক্টেঞ্চ চেণ্টেঞ্চটোৰ প্ৰথমতেই যদি ইফ ক্লজৰ পিছত পিছত হেড ডান এইটো হ'ল হেড ডান পাষ্ট পাৰফেক্ট ইফ ক্লজৰ পিছত হেড ডান থাকে পাষ্ট পাৰফেক্টেঞ্চ থাকে তেতিয়াহ'লে কি হ'ব মাই টিচাৰ উড হেভ লাভ মি উড হেভ লাভ পাষ্ট পাৰফেক্টেঞ্চ ইফ পাষ্ট পাৰফেক্টেই হ'ব উড লাগিব হেভ লাভ উইলৰ পাছটেন্স উড উড হেভ লাভ মি অৰ্থাৎ মই যদি হোমৱৰ্ক কৰিলোহেঁতেন মোৰ টিচাৰে মোক ভাল পালেহেঁতেন মই হোমৱৰ্ক নকৰিলোঁ মানে মইতো কৰাই নাই কৰা হ'লে ভাল পালেহেঁতেন এইটো ফুলফিল নাই হোৱা মোৰ কল্পনাটো ফুলফিল নাই হোৱা এইটো হ'ল টাইপ থ্ৰী কণ্ডিশ্যনেল চেণ্টেঞ্চ আমি কেইটামান উদাহৰণ চালে বুজি পাম সহজে চেণ্টেন্সকেইটা অকণমান মন কৰাচোন ই পিট হেড ৰেইন ইউ উড হেভ গট এন ইট যদি বৰষুণ দিলেহেঁতেন তুমি তিতিলাহেঁতেন একেটা চেণ্টেঞ্চকে আমি কমা নিদিয়াকৈও লিখিব পাৰোঁ তেতিয়া ইউ উড হেভ গট এন ৱেইড ইফ ইট হেড ৰেইন তেতিয়া আমি কমাটো নিদিলেও হ'ব পিছৰ চেণ্টেঞ্চটো একেধৰণে লিখিছে ইউ উড হেভ পাষ্ট ইউৰ একজাম ইফ ইউ হেড ৱৰ্ক হাৰ্ডাৰ তুমি যদি কঠোৰ পৰিশ্ৰম কৰিলাহেঁতেন পৰীক্ষাত পাছ কৰিলাহেঁতেন ইফ ইউ হেড ৱৰ্ক হাৰ্ডাৰ পাষ্ট পাৰফেক্ট হেড ৱৰ্ক তেতিয়া কি হ'ব উড হেভ পাষ্ট চেণ্টেঞ্চ একেবাৰে প্ৰথমটো আৰু লাষ্টৰতো এই দুটা তোমালোকে চালে বেছি ভালকৈ বুজিব পাৰিবা মাজৰ চেণ্টেঞ্চ দুটা কমা নিদিয়াকৈ লিখিছে অৰ্থ কিন্তু একেটাই হয় আটাইকেইটা ষ্ট্ৰাকচাৰ তোমালোকক একেলগে দি দিছোঁ মন কৰিবা এই ষ্ট্ৰাকচাৰটো তোমালোকে লিখি ল'বা আৰু তাৰপিছত আমাৰ কিতাপত যিকেইটা দিছে কৰিবলৈ আমি সেইকেইটা কৰিবলৈ চেষ্টা কৰিম তোমালোকে কিতাপত দিয়া উদাহৰণকেইটা নিজে লিখিবা চাই লোৱা ভালকৈ কমপ্লিট দ্য ফলয়িং উইথ এপ্ৰপ্ৰিয়েট ক্লজ অলপমান নিজে চিন্তা কৰিবা ইফ আই হেড এ স্পেচিপ এইটো পাষ্ট টেঞ্চত দিছে হেড টু পাষ্ট টেঞ্চ যদি মোৰ এখন স্পেচিপ থাকিলহেঁতেন পাষ্ট টেঞ্চলৈ পিছৰ ক্লজটো কি হ'ব মই কৈ নিদিওঁ তোমালোকক দি দিয়া আছে সেইমতে লিখিবা ইফ আই নিউ আই হেড টেকন ইট এইটো আছে পাষ্ট পাৰফেক্ট হেড টেকন পাষ্ট পাৰফেক্ট ইফ আই গেট দ্য মানি গে'ট এইটো প্ৰেজেণ্টেঞ্চ আছে গতিকে পিছৰটো কি হ'ব ফৰ্মুলাটো চাই ল'বা ইফ ইট হেড নট বিন চ' চট এইটো পাষ্ট পাৰফেক্ট টেঞ্চত আছে ই টো আছে ইফ আই হেড এ টিকেট এইটো পাষ্ট টেন্স ফৰ দ্য ৱৰ্ল্ড কাপ ফুটবল গতিকে তাৰ পিছৰখিনি কি হ'ব তোমালোকে নিজে চেণ্টেন্সকেইটা বনাবলৈ চেষ্টা কৰিবা তেতিয়া মই গম পাম যে তোমালোকে আজি এই ক্লাছটো নিশ্চয়কৈ বুজি পাইছা আজিলৈ সময় হৈ আহিল ইমানতে তোমালোকৰ পাঠৰ সামৰণি মাৰিছোঁ নমস্কাৰ